नमस्कार मरमर बंधु बान्धवी सकल टिम्पी डायरी चेनेल टिलै आपोनालोक सकलोके स्वागतम जनाइछो। आजि आपोनालोकक देखुवाम थानेरे तयारी एइ सुन्दर कय सजाइ थुवा बस्तुटो मय केने कय बनाइछो। साउ आपोनालोके किमान सुन्दर होइसे देखिबोले एने कय थले आसलते हुकाले आरो ভাল লাগিব। साउ एइ थानेरे तयारी बस्तुटो केने कय बनाइछो आजि आपोनालोकक मय देखुवाम। आहकसुन तेंते भिडिओटी आरम्भनि करू। मरमर बंधु बान्धवी सकल बलक तेंते पथारलै जाओ धान आनिबलै। जिहेतुके धानरे बस्तु बनाम गतिके धान नानिले जानु हब। बलकसुन पथारलै गै पेलाय एकेलगे धान अकमान लै आहु बस्तुपद बनाबलै। খুবই ভাল লগা হৈছে পথাৰখন নহয় জানো। সোণ গুটিৰে একেবাৰে উপচি পৰিছে চাৰিওফালে মাথো সোণোৱালী আৰু সোণোৱালী। কি যে সুন্দৰ পৰিৱেশ! আচলতে গাঁৱলীয়া মানুহে বুজে গাঁৱৰ এই আঘোণ মাহৰ ধান পকাৰ সময়খিনিত পথাৰবোৰ চাবলৈ যে কি মনোমোহা হৈ উঠে নহয় জানো। এনেদৰে মই ধান কিছু কাটি লৈছোঁ বস্তুপদ বনাবলৈ। গতিকে চাই থাককচোন কেনেকৈনো বনাওঁ আপোনালোকেও। এনেদৰে কিছু সংখ্যক ধান কাটি ল'ম এনেকৈ আগটো। তাৰপিছত এইখিনি লৈ ঘৰলৈ যাম আৰু ঘৰত গৈ পেলাই আপোনালোকক দেখুৱাই আছোঁ মই কেনেদৰে এইখিনি বনাম। খুবেই সুন্দৰ হয় দেখিবলৈ। বলকচোন তেন্তে কেনেকৈ বনাওঁ ধানৰ এই বিশেষ বস্তুটো চাওকি। মৰমৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক মই বনাই দেখুৱাম ধানৰ এটি সুন্দৰ সজাই থ'ব পৰা বস্তু। আহকচোন তেন্তে কেনেকৈনো বনাওঁ আপোনালোকে চাওকহি। এইখিনি মই ধান লৈছোঁ, আপোনালোকে ইতিমধ্যে দেখিছে। এইখিনি মই ধানৰ শি লৈছোঁ, পথাৰৰ পৰা আনিছোঁ এই ধানৰ শিখিনি। এতিয়া যিহেতুকে ধান পকিছে, সকলোৱে লক্ষ্মীক ঘৰে ঘৰে আদৰি আনিছে, গতিকে এনেকুৱাকৈ ঘৰত বনাই থ'লে সজাই থ'লে খুবেই ভাল দেখি দেখিবলৈ। আচলতে আমি এনেকৈ চিম্পলকৈ থ'ব পাৰোঁ, তথাপিতো অকণমান ব্যতিক্ৰমীভাৱে সজালে থ'লে ভাল লাগে। যিহেতুকে মই বস্তুবোৰ অকণমান ব্যতিক্ৰমীভাৱে বনাই বা সজাই থৈ ভাল পাওঁ, গতিকে চেষ্টা কৰোঁ আহকচোন কেনেকৈনো মই এইটো বনাওঁ। আপোনালোকেও চাওক, মই আপোনালোকক দেখুৱাই দিম কেনেকৈ বনাওঁ। বলক তেন্তে প্ৰথমতে এই তিনিটা শি লৈছোঁ মই, এনেকৈ পাৰি ল'ব লাগিব। আপোনালোকে চাই থাকক, মই দেখুৱাই গৈছোঁ এনেকৈ পাৰি ল'ব লাগিব এই তিনিটা। তাৰপিছত এনেকৈ এটা ওপৰেৰে উলিয়াই তলেৰে দুটা লৈ পেলাই এটা মাজেৰে এনেকৈ সুমুৱাই দিব লাগিব। তাৰপিছত আনটো আকৌ এইফালে এটা যদি এইফালে দিওঁ এটা ৰাইট ছাইডে দিব লাগিব, এটা যদি আমি লেফ্ট ছাইডে দিওঁ এটা ৰাইট ছাইডে দিব লাগিব। যেনেকৈ আচলতে ঢাৰি বোৱে ঠিক তেনেকুৱা ছিষ্টেমতে দিব লাগিব। খুব ধুনীয়া হয় দেখিবলৈ, মই বনাই পেলাই দেখুৱাইছোঁ আপোনালোকক, চাই থাকক আপোনালোকে। এটা লেফ্ট ছাইডে দিলে এটা ৰাইট ছাইডে আপোনালোকে দিব, সেই বস্তুটো নাপাহৰিব। এবাৰ যদি তলেৰে যায় এবাৰ ওপৰেৰে দিব, খুবেই সুন্দৰ হয় দেখিবলৈ। মই বনাওঁৱেই প্ৰতি বছৰে বছৰে, খুব ভাল লাগে এনেকৈ। দিনতো বনাইছিলোঁ আজি বহুতকেইটা, নিলে লগৰ ছোৱালী আহিছিলে তেনেকৈ বনাই দিলোঁ। তেতিয়া ভিডিঅ' কৰিবলৈ নহ'ল, ভাবিলোঁ আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিম, সন্ধিয়া ভিডিঅ' বনাম। গতিকে আপোনালোকে চাই থাককচোন মই কেনেকৈ বনাইছোঁ।
মাথো মনত ৰাখিব শাড়ী যেনেকৈ বয়ে ঠিক তেনেকুৱাকৈ বনায়। চাই থাকক আপোনালোকে, মই দেখুৱাই গৈছোঁ একেবাৰে সহজ পদ্ধতি। ইয়াৰ পিছতো যদি আপোনালোকে বুজি নাপায় তেন্তে মই আৰু কিবা বেলেগকৈ মই লাগিলে শিকাবলৈ চেষ্টা কৰিম, কিন্তু মই এতিয়া এনেকৈয়ে দেখুৱাই দিছোঁ। আশা কৰোঁ আপোনালোকে বুজি পাব। শাড়ী বোৱাৰ দৰে প্ৰথমতে তিনিটা ল'ব, তাৰপিছত এবাৰ যদি লেফ্ট চাইডে দিয়ে এবাৰ ৰাইট চাইডে দিব। এয়া ধৰিব পাৰিছে আপোনালোকে নিশ্চয়। মই দেখুৱাই দিছোঁ ভালকৈ এবাৰ, ওচৰৰ পৰা কেনেকুৱা হৈছে দেখিবলৈ এয়া চাওক আপোনালোকে। আচলতে শাড়ী ছিষ্টেমত বুজিছোঁ মই, তেনেকৈ কেমেৰা থাকিলে অকণমান দিগদাৰ হয় যদিও। ওচৰৰ পৰা দেখুৱাই দিলে নিশ্চয় আপোনালোকে বুজিব পাৰিব। অকণমান সময় লয় আচলতে যিহেতুকে হাতেৰে বনাব লগা হৈছে। পোহৰটো আচলতে পৰাত অকণমান প্ৰব্লেম হৈছে, মই ঠিক ধৰিব পাৰিছোঁ, কিন্তু আচলতে মই উপায় নাই, কাৰণ এনেকৈ বস্তুটো বনাই থাকিলে এতিয়া আপোনালোকে গম নাপাব যেতিয়া একেবাৰে হ'ব তেতিয়া ধৰিব পাৰিব কিমান ধুনীয়া হয় বস্তুটো। গতিকে চাই থাককচোন।
দেখিব পাৰিছে নে কৈছোঁ আপোনাক এবাৰ লেফ্ট চাইডে দিব আৰু এবাৰ ৰাইট চাইডে দিব বুজিব পাৰিছে নিশ্চয় আপোনালোকে চাওক কি সুন্দৰকৈ গাঁথনিটো মানে গাঁঠ লাগিছে ধাৰি বোৱাৰ নিচিনাই আচলতে কেতিয়াবা আপোনালোকক মই ঢাৰি বৈও দেখুৱাম আপোনালোকে দেখিব যিহেতুকে গাঁৱৰ ছোৱালী এইবোৰ কামটো জানিবই লাগিব নহয় জানো আৰু সৰুৰে পৰা দেখি আহিছোঁ তেনেকৈয়ে আচলতে জানো যদিও কৰা নহয় সম্পূৰ্ণকৈ আচলতে দৈ তোলা কিবা কিবি এইবোৰ কাম অকণমান কৰিবলৈ দিগদাৰ যিহেতুকে গতিকে মই চেষ্টা কৰিম আগলৈ আপোনালোকক দেখুৱাবলৈ দেখিব আপোনালোকে মই কি কি কাম কৰিব কৰোঁ বা চেষ্টা কৰোঁ আচলতে কৰিবলৈ আগলৈ দেখুৱাই যাম এয়া আৰম্ভণিহে ব্লগ বনোৱা যদিহে আপোনালোকে সঁহাৰি দিয়ে আপোনালোকে ভাল পায় ভিডিঅ'সমূহ তেতিয়া মই নিশ্চয় আপোনালোকক দেখুৱাম কৰি প্ৰতিটো কামে তাৰ বাবে লাগিব আপোনালোকৰ সঁহাৰি এইটো আজি দেখুৱালোঁ যে এইটোকে ধানৰ বতৰ সকলোৱে পথাৰৰ পৰা ধান আনে গতিকে এনেকুৱাকৈ ঘৰত সজাই থ'লে খুবেই ভাল লাগে ভাল দেখি গতিকে বনাব পাৰিব আপোনালোকে আৰু যদি কাৰোবাক লাগে জনাব ওচৰৰ মানুহখিনিক কথা কৈছোঁ দূৰখিনি দিয়াটো সম্ভৱ যিহেতুকে নহয় আপোনালোকে চেষ্টা কৰিব এনেকৈ বনাবলৈ আৰু এইকেইটা দিনতে যিহেতুকে হয় এইকেইটা দিনতে বনাই দিবলৈ মই চেষ্টা কৰিম চাই থাকক আপোনালোকে নিশ্চয় বুজি পাব ধৰিব পাৰিছে নিশ্চয় এয়া এনেকুৱাকৈ খুবেই সুন্দৰ দেখি মাথো এবাৰ ওপৰলৈ দিব এবাৰ তললৈ দিব যেনেকৈ বিচনী ঢাৰি এইবোৰ বৈ ঠিক তেনেকুৱাকৈ আৰম্ভণিতে তিনিটাৰে আৰম্ভণি কৰিব আপোনালোকে পাঁচটাৰেও কৰিব পাৰে আৰু নটাৰেও কৰিব পাৰে যদিহে যিমান ডাঙৰ আপোনালোক যিমান ডাঙৰ চাইজত লাগে সেই হিচাপত আপোনালোকে বনাব পাৰে ডাঙৰ লাগিলে নটা ল'ব পাৰে সাতটা ল'ব পাৰে বুজিছে নিশ্চয় আপোনালোকে মই ইয়াতে তিনিটাৰে আৰম্ভণি কৰিছোঁ গতিকে সিমানটো চাই যাব
এটা তললৈ এটা ওপৰলৈ এনেকৈ উলিয়াই ল'ব লাগিব গোটেইখিনি। এবাৰ যদি ৰাইট চাইডে দিয়ে এবাৰ লেফ্ট চাইডে দিব। কেনে সহজ এবাৰ আইডিয়াটো পালে বনাবলৈ? ৰ'ব আপোনালোকক মই সম্পূৰ্ণকৈ হোৱাৰ পিছত দেখুৱাই আছোঁ। এয়া চাওক এবাৰ দেখুৱাই দিছোঁ, চাওক মাজৰখিনি এনেকুৱা দেখিবলৈ হৈছে। গতিকে মই আপোনালোকক সম্পূৰ্ণ হোৱাৰ পিছত দেখুৱাই উঠে মোৰ হৈছে। মই আৰু বেছি দীঘলকৈ নাগাঁঠো নকৰোঁ, গতিকে এতিয়া মই এইটো ইয়াতে গাঁঠি মাৰি দিম। চাই থাকক আপোনালোকে, ইয়াতে মই এইটো গাঁঠি মাৰি দিম আৰু মিলাই পেলাই গাঁঠি মাৰি দিম। ভালকৈ গাঁঠিটো মাৰি ল'ব আপোনালোকে। এনেকৈ এইটো ইয়াতে গাঁঠি মাৰি দিলোঁ, এনেকৈ মিলাই ল'ব আপোনালোকে আৰু এইখিনি সমানকৈ কাটি ল'ব। সমানকৈ এইটো কাটি ল'ব, সমানকৈ কাটি ল'ব। মই এতিয়া আপোনালোকক সুন্দৰকৈ দেখুৱাই আছোঁ। এইটো মোৰ ৰেডি হৈ গ'ল, চাওক কিমান ধুনীয়া লাগিছে দেখিবলৈ নহয় জানো। চাওক যিমান দীঘল ধান আপুনি দীঘলীয়া ধানেৰে কৰে সিমান দীঘল দেখিব। আৰু যদি আপোনালোকে ইয়াতকৈ ডাঙৰ কৰিব বিচাৰে তেন্তে পাঁচডাল বা সাতডাল দিব প্ৰথমতে আৰম্ভণিতে, তেতিয়া ডাঙৰ দেখিব। চাওক আপোনালোকে এনেকৈ থৈ দিলে খুবেই সুন্দৰ দেখি। চাওক এইটো আমাৰ ৰেডি হৈ গ'ল। আপোনালোকেও এনেদৰে বনাব আৰু কেনেকুৱা পালে মোক কমেণ্ট বক্সত জনাব বনাব। আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াও ক'ব, মই আৰু ভালকৈ দেখুৱাব চেষ্টা কৰিম। এনেকৈ থ'লে খুব সুন্দৰ দেখি আচলতে, গতিকে জনাব। আৰু যদি এই ভিডিঅ'টি ভাল পায় তেন্তে ভিডিঅ'টি শ্বেয়াৰ কৰিব যাতে সকলোৱে বনাব জানে এই সুন্দৰ বস্তু, সজাই থোৱা বস্তুটো ধানেৰে তৈয়াৰী। গতিকে শ্বেয়াৰ কৰি দিব যিমান পাৰে আৰু কমেণ্ট বক্সত জনাব কেনেকুৱা পালে। আৰু যদি আপুনি মোৰ চেনেলত নতুন, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল বাটনটো হিট কৰি দিব যাতে মই বনোৱা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতে পায়। আজিলৈ ইমানতে সামৰিলোঁ, পুনৰ লগ পোৱাৰ আশাৰে।